নমস্কার, মই প্ৰণীতা সুতি লৈ আহিছোঁ এই মুহূৰ্তৰ এটা শোকাবহ খবৰ। পুনৰ নৈত গা ধুবলৈ গৈ উঠি গ'ল এগৰাকী কিশোৰ। 17 বছৰীয়া গণেশ দাস নামৰ কিশোৰ এগৰাকী নৈত গা ধুবলৈ গৈ উঠি গৈছে। বন্ধুৰ ঘৰলৈ ফুৰিবলৈ গৈছিল আৰু তাৰ পাছতে নৈত গা ধুবলৈ বুলি ওলাই গৈছিল আৰু তাৰ পাছৰ পৰা সন্ধানহীন হৈ আছে গণেশ দাস নামৰ কিশোৰগৰাকী। 17 বছৰীয়া এই কিশোৰগৰাকীক বিচাৰি বৰ্তমান এছ ডি আৰ এফে অভিযান অব্যাহত ৰাখিছে। ছয়গাঁৱৰ বিহটিয়াত সংঘটিত হৈছে এই অঘটন। বাৰে বাৰে শিশু কিশোৰৰ সলিল সমাধিৰ ঘটনা সংঘটিত হৈ আছে, তাৰ পাছতো একাংশ অভিভাৱকৰ গা লৰা নাই, চকু কাণ নিদিয়ে নিজৰ ল'ৰা ছোৱালীক কলহীনত গা ধুবলৈ গৈ 17 বছৰীয়া এগৰাকী কিশোৰ সন্ধানহীন হোৱাৰ খবৰ এই মুহূৰ্তত আমি লাভ কৰিছোঁ। সন্ধানহীন কিশোৰজনৰ নাম হৈছে গণেশ দাস আৰু বন্ধুৰ ঘৰলৈ ফুৰিবলৈ বুলি গৈছিল, তাৰ পাছতে তেওঁ গা ধুবলৈ ওলাই গৈছিল। ইয়াৰ পাছৰ পৰা সন্ধানহীন হৈ আছে কিশোৰগৰাকী। ছয়গাঁৱৰ মাকেলি গাঁৱত ঘৰ কিশোৰজনৰ আৰু নিজৰ বন্ধুৰ ঘৰলৈ গৈ এই অঘটনটো সংঘটিত হৈছে। বিহটিয়াত নিজৰ বন্ধু এগৰাকীৰ ঘৰলৈ বুলি ফুৰিবলৈ গৈছিল আৰু ইয়াৰ পাছতে গা ধুবলৈ কিশোৰজন ওলাই গৈছিল নৈৰ পাৰলৈ। এছ ডি আৰ এফে এতিয়া যুৱকজনৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানলৈকে কোনো সন্ধান লাভ কৰা নাই কিশোৰগৰাকীৰ। গণেশ দাসৰ পৰিয়ালবৰ্গ এতিয়া শোকত ভাগি পৰিছে। ছয়গাঁৱত সংঘটিত হৈছে এই শোকাবহ ঘটনা। কলহী নৈত গা ধুবলৈ গৈ উটি গৈছে 17 বছৰীয়া এগৰাকী কিশোৰ। বাৰে বাৰে শিশুৰ সলিল সমাধিৰ ঘটনা, কিশোৰৰ সলিল সমাধিৰ ঘটনা, যুৱকৰ সৈতে এনেধৰণৰ অঘটন প্ৰায়ে সংঘটিত হৈ আহিছে। ইয়াৰ পাছতো একাংশ লোকৰ গা লৰা নাই, একাংশ লোকৰ সাৱধানতাৰ অভাৱ আৰু সচেতনতাৰ অভাৱৰ ফলত এনেধৰণে ৰাজ্যৰ কেইবাটাও প্ৰান্তত জলাশয়সমূহত বহু মাৰাত্মক ঘটনা সংঘটিত হৈছে। কেতিয়াবা পুখুৰীত পৰি মানুহৰ মৃত্যুৰ ঘটনা হৈছে, কেতিয়াবা নৈত এনেকুৱা ঘটনা হৈছে, কেতিয়াবা নিজৰাৰ পাৰত এনেকুৱা ঘটনা হৈছে। যোৱা কিছুদিন পূৰ্বে সংঘটিত হৈছিল এক অঘটন। বন্ধুৰ সৈতে একেলগে ফুৰিবলৈ বুলি গৈছিল আৰু নিজৰাৰ পাৰত গৈ তেওঁলোকে আৰম্ভ কৰিছিল তেওঁলোকৰ অৱসৰ বিনোদনৰ কাৰ্যসূচী আৰু ইয়াৰ পাছতে অঘটন সংঘটিত হৈছিল। আৰু এইবাৰ ছয়গাঁৱত সংঘটিত হৈছে শোকাবহ ঘটনা। কলহী নৈত গা ধুবলৈ গৈ উটি গ'ল 17 বছৰীয়া এগৰাকী কিশোৰ, তেওঁৰ নাম গণেশ দাস বুলি জানিব পৰা গৈছে। কলহী নৈত গা ধুবলৈ গৈ কিশোৰগৰাকীয়ে সন্ধানহীন হৈছে আৰু ইয়াৰ পাছত এনেধৰণে এছ ডি আৰ এফৰ বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানলৈকে কিশোৰগৰাকীৰ কোনো সন্ধান নাই। যদি কিবা মিৰাকল হয় তেনেহ'লে হয়তো কিশোৰজনক জীৱনতে উদ্ধাৰ কৰিব পৰা যাব, কিন্তু প্ৰায়ে দেখিবলৈ পোৱা যায় 1 ঘণ্টা 2 ঘণ্টাতকৈ অধিক সময় যদি পলম হয় নৈত বা এনেকুৱা জলাশয়ত কোনোবা উটি যোৱা আৰু তাৰ পাছত হয়তো বিচাৰি পালে কেৱল সদেশহে বিচাৰি পোৱা যায়। এতিয়া পৰিয়ালবৰ্গৰ মাজত কান্দোলন ৰোল উঠিছে, সকলো শোকত ভাগি পৰিছে, গোটেই গাঁওখন এনেধৰণে ওলাই আহিছে কিশোৰজনক বিচাৰি পাবনে নাই সকলোৰে চিন্তা। এছ ডি আৰ এফ বাহিনীয়ে এনেধৰণে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। কলহী নৈত গা ধুবলৈ গৈ 17 বছৰীয়া গণেশ দাস উটি গৈছে আৰু যদি কিবা মিৰাকল হৈ যায় তেনেহ'লে নিশ্চয় যুৱকজনক জীৱন্তে উদ্ধাৰ কৰিব পৰা যাব, কিন্তু আশাক্ষীণ সকলোৰে চকুত এতিয়া চকুলো ভাঙি আহিছে। যুৱকজনৰ ঘৰত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। ছয়গাঁৱত সংঘটিত হোৱা এই ঘটনাক লৈ সমগ্ৰ অঞ্চলটোকে শোকস্তব্ধ পৰিৱেশে বিৰাজ কৰিছে। মানে আমাৰ ছয়গাঁও নিয়াৰেষ্ট মানে বিহদিয়া গাঁৱত মাকালি গাঁৱৰ মানে ল'ৰা এজন গণেশ দাস বুলি জানিব পাৰিছোঁ। তেখেতে ইয়াতে এজন বন্ধু আছিলে, বন্ধুৰ ঘৰলৈকে আহিছিলে আৰু তেখেতে সেই বন্ধুৰ সৈতে মানে নদীত গাঁও ধুলে। গাঁও ধৰোঁতে দুখজনক কথা মানে তেখেত মানে ইয়াতে সাঁতুৰিব হয়তো ফাগৰিলে নে কিয়ে তেখেত মানে ইয়াতে ডুব গ'ল আৰু এতিয়ালৈকে পোৱা নাই। আৰু এই খবৰ পোৱাৰ মাত্ৰকে আমাৰ ছয়গাঁৱৰ অফিচাৰ ভাৰপ্ৰাপ্ত মহোদয় মানে ভাস্কৰ মল্ল বাতৰিদেৱ তেখেত আহি উপস্থিত লগলগে হৈছে আৰু এছ ডি আৰ এফ বাহিনীও আমাৰ ইয়াতে উপস্থিত হৈছে। তেখেতসকলে উদ্ধাৰ অভিযান চলাই আছে। এতিয়ালৈকে সেই মানে তেখেতৰ ডেড বডিটোৰ মানে ডেড বডিয়ে হৈছে কিজানি, এতিয়া বহুত দেৰি হৈছে যিহেতু, আৰু এতিয়ালৈকে আমি অনুসন্ধান পোৱা নাই তেখেতসকলে।